বিধায়কৰ কাম বিধানসভাৰ ভিতৰত আইন প্ৰণয়নৰ কামো বিধায়কৰ মন্ত্ৰীৰ কাম আইনক ৰূপান্তৰ কৰা এগৰাকী মন্ত্ৰী আৰু বিধায়কৰ মাজত থকা কামৰ পাৰ্থক্য জনসাধাৰণক বুজালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এমএলএ কাম বিধানসভাৰ ভিতৰত এমএলএৰ দায়িত্ব আছে আইন প্ৰণয়ন কৰা বিধানসভাৰ ভিতৰত এক্সিকিউটিভ লেজিছলেটিভ জুডিশিয়ারি এমএলএৰ কাম আইন প্ৰণয়ন কৰা মন্ত্ৰীৰ কাম সেই আইনত ৰূপান্তৰ কৰা এগৰাকী বিডিও আৰু এগৰাকী এছডিঅ'ৰ কি কাম আৰু সেই কাম কোনে ঠিক কৰে সেইটো জনসাধাৰণক বুজাই দিবলৈ নাপাহৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে গতিকে বিডিঅ'ই কি কৰিব এছডিচিয়ে কি কৰিব সেইটো এমএলএ ঠিক নকৰে এইটো মন্ত্ৰীহে ঠিক কৰিব এতিয়া মন্ত্ৰী হিচাপে ৰঞ্জিত দাসে ইয়াৰ কাম কৰিব আগৰ দৰে সব ঠিক ঠাক চলিব চিপিএমৰ এমএলএ মাজে মাজে বিধানসভাত যাব আহি এমএলএৰ কাম আইন বনোৱা তেওঁলোকে আমাক আইন বনাই দিব যে ঘৰ ইমানটা দিবা কিন্তু ঘৰ কাট দিম এইটো আমি ঠিক কৰিম খৰপোকৰ বিধায়কগৰাকী চিপিএম দলৰ হলেও চিন্তা কৰিব নালাগে খৰপোক পাখিয়ে মন্ত্ৰী হিচাপে খৰপোকৰ সকলো কাম কৰিব ৰঞ্জিত আছে চৰকাৰী খৰৰ সুবিধা কোনে লাভ কৰিব সেয়াও মন্ত্ৰীয়ে নিৰ্ধাৰণ কৰিব নিশ্চিত থাকক খৰপোক পাখি এমএলএৰ কাম আইন বনোৱা তেওঁলোকে আমাক আইন বনাই দিব যে ঘৰ ইমানটা দিবা কিন্তু ঘৰ কাট দিম এইটো আমি ঠিক কৰিম ভাৰতীয় সভ্যতাৰ আধুৰি মুখ্যমন্ত্ৰীগৰাকীয়ে দাঙি ধৰা মন্ত্ৰী আৰু বিধায়কৰ পাৰ্থক্য শুনি অৱশ্যে ৰস পালে উপস্থিত জনতাই যেতিয়া ভাৰতৰ সভ্যতা বুলি কম তাত গামোচাও থাকিব তাত উত্তৰীও থাকিব তাত নাৰিকলৰ লাড়ু থাকিব আৰু মুড়িৰ লাড়ু থাকিব ব্যুৰো ৰিপৰ্ট নিউজ টাইম অসম।